কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, সকলোৱে যেন মাৰ্জনা কৰি দিয়ে। কবিতাটিৰ নাম হ'ল মৰমৰ গল্ডি। মেঘালয়ৰ চূড়াত জনম লভিলা, মৰমতে নাম থলে গল্ডি। অসমীৰ কলাতে হলা ডাঙৰ দীঘল, সিঁচি গলা সেউজী সপোন। গঢ়ি গলা তুমি সংস্কৃতিৰ ভেটিত, বাৰে বৰণীয়া কৰি। কিন্তু নুবুজি নুগুনি তোমাৰ গৰিমা, ৰচিলে সেই পিখাচ কাইটি তোমাৰ ধ্বংসৰ জাল। তুমিয়ে কৈছিলা তোমাৰ কোনো জাতি নাই, ধৰ্ম নাই, নাই কোনো ৰাজনীতি। বান্ধি গলা সকলোকে নেদেখা একেডাল এনাজৰীৰে, হৈ গলা আমি অসমৰে অসমীয়া। কিন্তু আমাৰ যে উপায় নাই, দুষ্কৃতিৰ কবাল হাতত শুই গলা তুমি সাগৰ তলি। আধৰুৱা হৈ ৰল তোমাৰ কাম্য, হয়তো পুৰাব নোৱাৰিম কোনো দিনে কোনো কালে তোমাৰ সেই সোণালী সপোন। পৰিশেষত আমি কামনা কৰিলোঁ, হে মৰমৰ গল্ডি, তুমি য'তেই আছা সুখেৰে থাকা। তুমি য'তেই আছা সুখেৰে থাকা। তুমি য'তেই আছা সুখেৰে থাকা।